তেখেত আসলতে মোর ঘরলৈ বা মুখ বুলি যোৱা নাই। মোৰ পিতৃ উত্তৰ পূব ভাৰতৰ আমিৰে শ্বৰীয়ত মুফতি খাইৰুল ইছলাম চাহাব তেখেতৰ কবৰ জিয়াৰত কৰিব গৈছিল। আৰু এই কথাটো জানে যে তেখেতক গোটেই অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ মানুহে তেখেতক শ্ৰদ্ধা কৰে, তেখেতৰ এটা ভাল সুনাম আছে, তেখেতৰ জনপ্ৰিয়তা আছে। হয়তো ভাবিছিল যে তেখেতৰ কবৰ জিয়াৰত কৰিব গ'লে মানে মোৰ পিতৃৰ যিমান ভক্ত আছে বা তেখেতৰ শ্ৰদ্ধা কৰা যিমান মানুহ আছে তেওঁলোকে ভাল পাব, হয়তো তেওঁলোকৰ পৰা এটা সহানুভূতি পাব, এনেধৰণৰ এটা কথা ভাবি গৈছিল। গতিকে তেখেতৰ কবৰ জিয়াৰত কৰিবলৈ যোৱাটো একো ডাঙৰ কথা নহয়, তাত আমাৰ একো ক'ব লগা নাই, মানে বহুতেই গৈ থাকে। কিন্তু হয়তো এই নিৰ্বাচনৰ নমিনেশ্যন দিয়াৰ পিছত সেই কথাটো তেখেতলৈ মনত পৰিল। আৰু মাজৰ তিনি বছৰ তেখেত ঢুকোৱাৰ পিছত তিনি বছৰ আৰু মনত নকৰিল, নমিনেশ্যন দিয়াৰ পিছতহে মনত পৰিল। কথাটো এইটোৱে কংগ্ৰেছত ইমানেই আদৰি লৈছোঁ, তাত যিমান মণ্ডল কংগ্ৰেছ, ব্লক কংগ্ৰেছ আৰু কংগ্ৰেছ জিলা কংগ্ৰেছৰ নেতা বা তেওঁলোকৰ প্ৰেচিডেণ্ট মেম্বাৰ চব গৈ পেলাই দেখোন দলে দলে বিজেপিত গ'ল। কংগ্ৰেছৰ যেতিয়া নেতা পালি নেতাবিলাক বিজেপিত গ'ল, ভোটাৰবিলাকে কৈ আছে যে ইহঁতেই দেখোন আমাক কয় যে বিজেপিক ভোট দিলে দেশ ধ্বংস হ'ব, বিজেপিক বিজেপিৰ বিৰুদ্ধে আমাক কৈ পেলাই নিজে জাপ মাৰি বিজেপিত গ'ল, গতিকে আমি ইউ ডি এফ হতাই গ'লোঁ। নেতা পালি নেতাবিলাক বিজেপিত গ'ল, ভোটাৰবিলাক জাপ মাৰি আমাৰ ফালে আহিল, গতিকে কংগ্ৰেছৰ ইমানেই জনপ্ৰিয়তা বাঢ়িছিল। আৰু আৰু এটা কথা, আপোনাৰ দুখন পেপাৰত নিউজ হৈছিলে আৰু বাকী আপোনাৰ এটা বাতৰি ওলাইছিলে, প্ৰদ্যুৎ বৰদলৈও কৈছে যে মুখ্যমন্ত্ৰীৰ লগত আপুনি গোপনে সভা কৰিছে নগাঁও জিলা আয়ুক্ত কাৰ্যালয়ত, যিদিনাখন সুৰেশ বৰাই মনোনয়ন দিছে, আপুনি এইটো অভিযোগ কৰি আছে? ঠিক আছে, প্ৰদ্যুৎ বৰদলৈ যে মুখ্যমন্ত্ৰীক ফুলৰ বুকি দি আশীৰ্বাদ লৈছিল, মুখ্যমন্ত্ৰীৰ ভৰি চুই সেৱা কৰিছিল, এই কথাবিলাক কিন্তু ফটো ভাইৰেল হৈছে। আৰু প্ৰদ্যুৎ বৰদলৈ এই কথা তেওঁ বিজেপিৰ পৰা টিকেট ল'ব, যেতিয়া গৌৰৱ গগৈয়ে ইয়াত কংগ্ৰেছৰ টিকেট ল'ব, প্ৰদ্যুৎ বৰদলৈ বিজেপিৰ লগত সম্পূৰ্ণ তেওঁৰ কথা বতৰা ফাইনেল, তেওঁ বিজেপিৰ টিকেট ল'ব, এই বাতৰিবিলাক আপোনালোকৰ সংবাদ মাধ্যমত বাৰে বাৰে প্ৰচাৰ হৈছে। এক বছৰ আগৰ পৰা তেওঁ বিজেপিৰ খুব গুণগান গাই আছে, বিজেপিৰ বাজেট যোৱা বছৰৰ বাজেট লৈ যি গুণ প্ৰদ্যুৎ বৰদলৈ যিমান গুণ গাইছে যে দেশখন আগুৱাই লৈ যাব, উন্নয়নৰ পথত লৈ যাব, ইমান বিজেপিৰ কোনো নেতায়ো বিজেপি চৰকাৰৰ বাজেটক ইমান গুণ গোৱা নাই, ইমানেই প্ৰশংসা তেওঁ কৰি আছে এক বছৰ ধৰি। গতিকে আৰু তেওঁ মুখ্যমন্ত্ৰী আশীৰ্বাদ লয়, এই সম্পূৰ্ণ কথাবিলাক চবেই জানে যে প্ৰদ্যুৎ বৰদলৈ আপাদমস্তক বিক্ৰী হৈ গ'ল বিজেপিৰ ওচৰত, কেৱল কংগ্ৰেছে টিকেটটো দি ৰখাই থৈছে। তেওঁ জিকিলেও কংগ্ৰেছত যাব, হাৰি বিজেপিত যাব, জিকিলেও যাব, হাৰিলেও যাব, তেওঁ আপাদমস্তক যে বিক্ৰী কৰি থৈছে এই কথাটো সকলোৱে জানে। আৰু তেওঁলোকে দুইজনে মিলি সুৰেশ বৰা আৰু প্ৰদ্যুৎ বৰদলৈ একেদিনা লাষ্ট ডে তেওঁলোকে ইয়াত নমিনেশ্যনৰ দিন ষ্টেণ্ড কৰিছে। মই 3 তাৰিখে দিলোঁ, 3 তাৰিখে আমি আহাত অলপ লেট হৈছিল, 3 বজাৰ আগতে শপথ ল'ব লাগে, গতিকে মোক ডি চিয়ে কৈছিল যে আজি শপথ 3 বজাৰ পিছত আমি ল'ব নোৱাৰিম, কাইলৈ আপুনি আহিব, অফিচ টাইমত আমি শপথটো ল'ম। গতিকে পিছদিনা মই আহিছিলোঁ, মোৰ শপথটো লোৱা হ'ল, এফিডেভিটৰ এটা ছেট মোৰ চেঞ্জ কৰিব লগা আছিল, সেইখিনি চেঞ্জ কৰি মোৰ কামখিনি কৰি মই গুচি গ'লোঁ। তো মুখ্যমন্ত্ৰী কেতিয়া আহিল, ক'ত কি সেইবিলাক মোৰ খবৰ ল'বলৈও নাই, মই খবৰ লোৱাও নাই, খালি শুনিছিলোঁ মুখ্যমন্ত্ৰী আহিল, আহি পেলাই নমিনেশ্যন দি গুচি গৈছে, শুনাটো শুনিছোঁ। কিন্তু মুখ্যমন্ত্ৰীক লগ ধৰা মোৰ দৰকাৰো নাই, ইচ্ছাও নাই আৰু লগ পোৱাও নাই। কিন্তু এতিয়া কথাটো হ'ল যে এই মিছা বাতৰিটো প্ৰচাৰ কৰিছে, আৰু মানে বাতৰিটো তেওঁলোকে এনেকৈ গৈছে যে সাংবাদিকক কেতিয়া সোমাব দিয়া নাই, কিবা এটা গোপন মানে মিটিং ইয়াত কৰা হৈছে। সাংবাদিকক তুমি আগদিনাও দেখিছোঁ, সাংবাদিকক যিসকলৰ পাৰ্মিশ্যন সোমাব দিয়া নাই, তেওঁলোক গেটৰ বাহিৰত থাকে, আৰু কেণ্ডিডেটৰ লগত মাত্ৰ 5 জনক সোমাব দিয়ে, 6 নম্বৰ ব্যক্তিজনক সোমাব দিয়া নাই, আগদিনাও দিয়া নাই। পিছদিনা মই আহোঁতে মোৰ লগত 5 জন সোমাব দিছে, 6 নম্বৰ ব্যক্তিক সোমাব নিদিয়ে। গতিকে এই কথাটো মানে কি, যুৱদলে ইহঁতে বহুত ষড়যন্ত্ৰ কৰি আছে মোৰ বিৰুদ্ধে, যে এবাৰ ভাবিছে মোৰ ঘৰত গ'লে মোৰ ওপৰত এটা হেৰি আহিব ব্লেম, আকৌ ইয়াত মানে এটা বদনাম এটা ওলাই দিলে মুখ্যমন্ত্ৰীৰ লগত মই গোপনে মিলিত হৈছোঁ। আৰু মুখ্যমন্ত্ৰীৰ লগত গোপনে সাক্ষাৎ কৰাৰ স্থানটো হ'ল উপায়ুক্ত কাৰ্যালয়, য'ত ইমান উকিল, ইলেকশ্যন এজেণ্ট, মানে প্ৰস্তাৱক, সমৰ্থক, চি চি কেমেৰা চব ইয়াত গিজ গিজাই আছে, তাতে গোপন বৈঠক কৰাৰ স্থান এইটোহে। মানে যিসকলে নিউজ কৰিছে আৰু যিসকলে কেইটামান টকা দি নিউজ কৰাইছে, মানে সিহঁতৰ বিবেকটো কেনেকুৱা, আৰু যিসকলে বিশ্বাস কৰিছে তেওঁলোকৰ বিবেকৰ কথাটোক মই ধন্যবাদ দিওঁ। যিয়ে নহওক, পিছদিনা মই এফ আই আৰ কৰিছোঁ বিয়া থানাত, আজিও মই এছ পি ওচৰত খবৰ আহিছিলোঁ যে মই এফ আই আৰ দিয়া 5 দিন হৈ গ'ল, এতিয়ালৈকে একশ্যন কিয় হোৱা নাই, মই একশ্যনটো বিচাৰিছোঁ এই মিছা বাতৰি কৰি তেওঁলোকে। আৰু যেওঁলোকে মানুহে জানেই কংগ্ৰেছ মানে মিথ্যাচাৰিতা দল, যিমানেই মিছা কথা কওক তেওঁলোকে মোক হৰুৱাব নোৱাৰে, কাৰণ মিছা কথা কৈ কৈ 70 বছৰত তেওঁলোকে বিশ্বাসযোগ্যতা হৰুৱালে। আজমল চাহাবৰ সভা আপোনাৰ ইয়াত আৰু আছেনে নাই ঈদৰ পিছত? আছে আছে, তেখেতে 14 তাৰিখৰ পৰা
সামগ্রী রূপহীত সভা হব নাকি আজমা সামগ্রী হব রূপহীত হব ডিং নগাঁও রহা বাজিরত মরিগল আহিব সব চোদ্দো পনেরো ষোলো তিনটা দিন তখন নখন সভা করব আর এই তিনটা তারপর সেকেন্ড ফেজত আরো নখন করব মুঠর উপর এবার শক্তিশালীভাবে আমি খেলি আছো আর শক্তিশালী আমার জয় হব নিশ্চিত আপনার কমপক্ষে তিন লাখ ভোটের ব্যবধানত জয়লাভ করি।